নমস্কাৰ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ ত' আজিৰ এই ভিডিঅ'টিত আমি তোমালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা জি এন এম নাৰ্ছিঙৰ এণ্ট্ৰেন্স পৰীক্ষাৰ বাবে সহায় হোৱাকৈ গণিতৰ আৰু এটা নতুন ভিডিঅ' লৈছোঁ তো ইয়াতে আমি কিছুমান বেচিক লেভেলৰ কুৱেশ্যন আলোচনা কৰিম লগতে কিছুমান হাই লেভেলৰ কুৱেশ্যনো ইয়াতে আমি চাম আৰু ইম্পৰ্টেণ্ট ফৰ্মুলবিলাকো কৈ দিম যাতে এক্সামত গৈ তোমালোকৰ ইয়াৰ ইয়াৰ পৰা বহুতো হেল্প হ'ব তো আৰু ইয়াতে এটা কথা জনাই থওঁ যিহেতু তোমালোকৰ পৰীক্ষাটো জি এন এম এণ্ট্ৰেন্স পৰীক্ষাটো তেৰ জুলাই তাৰিখে অনুষ্ঠিত হ'ব সকলোৱে চাগে ডেটটো গম পাইছে তো এতিয়াৰ পৰা কিন্তু ভালদৰে নপঢ়িলে তোমালোকৰ চিলেকশ্যনটো নহ'ব পাৰে তো সেইকাৰণে এতিয়াৰ পৰা ভালদৰে পঢ়ি থকা আৰু যদি তোমালোকৰ ছায়েঞ্চ মেথছ আৰু ইংলিছত পি ডি এফ নোটছবিলাক লাগে ইম্পৰ্টেণ্ট কুৱেশ্যনৰ পি ডি এফ নোটছবিলাক লাগে তেতিয়াহ'লে স্ক্ৰীণত থকা নাম্বাৰটোত আমাক এতিয়াই হোৱাটছআপত মেছেজ কৰিব আৰু জনাই দিবা যে জি এন এৰ পি ডি এফবিলাক লাগে ত' কেৱল ফৰ্টি নাইনত আমি তোমালোকক গোটেইকেইটা পি ডি এফ দি দিম ঠিক আছে কেৱল ফ'ৰ্টি নাইনত তিনিওটা ছাবজেক্টৰ নোটছবিলাক পাই যাবাগে ত' যদি প্ৰয়োজন হয় এতিয়াই মেছেজ কৰিবা হোৱাটছআপত মেছেজ কৰিবা ত' ব'লা দেৰি নকৰোঁ কুৱেশ্যনকেইটা চাওঁ ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে চোৱা এটা বৰ্গক্ষেত্ৰৰ বাহুৰ যুগ চল্লিছ চেণ্টিমিটাৰ হ'লে ইয়াৰ কালি কিমান হ'ব একদম বেচিক লেভেলৰ কুৱেশ্যনৰ পৰাই ষ্টাৰ্ট কৰিছোঁ ত' কি কৈছে যে ইফ দ্য চাইড অফ এ স্কোৱাৰ মেজাৰ্ছ ফ'ৰ্টি চেণ্টিমিটাৰ ইটছ এৰিয়া ইজ এতিয়া কি কৈছে চোৱা বৰ্গ বৰ্গটো সকলোৱে চিনি পোৱা বৰ্গ কি বৰ্গৰ কি থাকে চাৰিওটা বাহু সমান থাকে এনেকুৱা ধৰণৰ বৰ্গৰ কি থাকে চাৰিওটা বাহু সমান থাকে এতিয়া বাহুকেইটাৰ যোগ দি থৈছে আমাৰ চল্লিছ চেণ্টিমিটাৰ এইটো চল্লিছ হ'লে এইটো চল্লিছ হ'ব ইফালৰটো চল্লিছ ইফালৰটো চল্লিছ হ'ব এতিয়া ইয়াৰ কালিটো উলিয়াব দিছে ত' বৰ্গৰ বাহুটোক আমি কি বুলি ধৰিব পাৰোঁ এ বুলি ধৰোঁ বা এল বুলি ধৰোঁ এ সমান কিমান দিছে আমাক চল্লিছ চেণ্টিমিটাৰ এতিয়া কালি উলিওৱা সূত্ৰটো কি হয় বৰ্গৰ কালি উলিওৱা সূত্ৰটো তোমালোকে জানানে বৰ্গৰ কালি উলিওৱা সূত্ৰটো হৈছে এইটো এ ইনটু এ বা আমি এ স্কোৱাৰ বুলিও লিখিব পাৰোঁ ঠিক আছে বৰ্গৰ কালি উলিওৱা সূত্ৰটো হৈছে এ স্কোৱাৰ এ স্কোৱাৰ মানে বাহু পূৰণ বাহু আমি যিটো কওঁ ঠিক আছে অসমীয়াত যদি আমি সূত্ৰটো লিখিবলৈ যাওঁ বাহু পূৰণ বাহু ঠিক আছে বাহু পূৰণ বাহু এতিয়া ইয়াতে বাহুটো আমাৰ কিমান দিছে চল্লিছ তো চল্লিছ পূৰণ চল্লিছ কৰি দিয়ে চল্লিছ পূৰণ চল্লিছ কৰি দিলে বৰগটোৰ কালি ওলাই যাব চাৰি চাৰি গুণ ষোল্ল আৰু এইফাল দুটা শূন্য ষোল্লশ এতিয়া ষোল্লশ যিহেতু আমাক এককটো দিয়া আছিলে চেণ্টিমিটাৰত ত' এতিয়া ইয়াৰ কালিটো হৈ যাবগৈ চেণ্টিমিটাৰ স্কোৱাৰ ঠিক আছে ষোল্লশ চেণ্টিমিটাৰ স্কোৱাৰ ত' অপশ্যন আমাৰ এটো হৈ যাবগৈ সুধত্তৰ অপশ্যন এটো হৈ গ'ল সুধত্তৰ বুজি পাইছা একদম বেছিক কুৱেশ্যন হয় এনেকুৱা ধৰণৰ কুৱেশ্যন যাতে কেতিয়াও তোমালোকে ভুল নকৰা ত' নেক্সট কুৱেশ্যনটো চোৱা এতিয়া কি দিছে নেক্সটটো দিছে কি চোৱা এটা আয়তৰ প্ৰস্থ তিনি চেণ্টিমিটাৰ আৰু কালি ওঠৰ চেণ্টিমিটাৰ স্কোৱাৰ হ'লে ঠিক আছে ওঠৰ চেণ্টিমিটাৰ স্কোৱাৰ হ'লে আয়তটোৰ দৈৰ্ঘ কিমান হ'ব হোৱাট ইজ দ্য লেন্থ অফ এ ৰেক্টেংগুল ইজ ৰেক্টেংগুল ইফ ইটছ ৱাইড ইজ থ্ৰী চেণ্টিমিটাৰ এণ্ড এৰিয়া ইজ এইটিন চেণ্টিমিটাৰ স্কোৱাৰ ত' আয়ত কেনেকুৱা ধৰণৰ থাকে আয়তবিলাক এনেকুৱা ধৰণৰ থাকে দুডাল দুডাল বাহু সমান থাকে আৰু সমান দুডাল থাকে চ' এতিয়া আয়তটোৰ কি দি থৈ আছে আমাক প্ৰস্থটো দি আছে ইফালে তিনি দি আছে প্ৰস্থটো এইটো হয় চুটিডাল আৰু দৈৰ্ঘ্যডাল আমাক দিয়া নাই তো দৈৰ্ঘ্যডালক আমি এল ধৰিছোঁ আৰু কালিটো আমাক দি থৈছে এইট্টিন চেণ্টিমিটাৰ স্কোৱাৰ এইট্টিন চেণ্টিমিটাৰ স্কোৱাৰ আমাৰ কালিটো দিয়া আছে এতিয়া ইয়াতে আয়তৰ কালি উলিওৱা সূত্ৰটো তোমালোকে মনত ৰাখিবলগীয়া ঠিক আছে আমি বৰগৰ কালি উলিওৱা সূত্ৰটো ইয়াৰ আগত পাইছোঁ যে বাহু পূৰণ বাহু কৰিলে হৈ যায় এতিয়া আয়তৰ কালি উলিওৱা সূত্ৰটো হৈছে ইনটো এল ইনটো বি ঠিক আছে এল ইন টু বি মানে দিশ পূৰণ প্ৰস্থ ঠিক আছে কি কৈছোঁ দিশ পূৰণ প্ৰস্থ এতিয়া দিশটো আমি ইয়াত নাজানো আৰু প্ৰস্থটো বি মানে আমাক দিয়া আছে তিনি হয়নে তিনি চেণ্টিমিটাৰ তো এতিয়া আমি যদি সূত্ৰটো বহোঁ কি হ'ব এল ইন টু বি সমান কি হয় কালি আৰু কালিটো আমাক কি দি থৈছে কালিটো দি থৈছে আমাৰ ওঠৰ চেণ্টিমিটাৰ স্কোৱাৰ ত' এল ইনটো বি মানে কিমান হ'ব ওঠৰ ত' এলটো আমি নাজানো আৰু বিটো জানো বি হৈছে তিনি আৰু সিফালে ওঠৰ ত' এই এলৰ লগত তিনিটো পূৰণ হৈছে সিফালে যোৱাৰ লগে লগে সমান চিহ্নৰ সোঁফালে যোৱাৰ লগে লগে এইটো হৈ যাবগৈ হৰণ তো এল সমান কি হ'বগৈ এইটিন বাই চৰি এইটিন বাই থ্ৰী হ'ব এইটো এইট্টিন বাই থ্ৰী হ'ব এতিয়া ওঠৰ ওঠৰক যদি তিনিৰে হৰণ কৰা এইটো হৈ যাবগৈ ছয় ত' আমাৰ দৈৰ্ঘটো ওলাই গ'ল ছয় চেণ্টিমিটাৰ কিমান ওলালে ছয় চেণ্টিমিটাৰ অপশ্যন এটো চোৱা অপশ্যন এ হৈছে শুদ্ধত্তৰ বুজি পাইছা সকলোৱে চাগে সকলোৱে চাগে বুজি পাইছা তো এনেকুৱা ধৰণৰ কুৱেশ্যন যদি তোমালোকৰ পৰীক্ষাত আহে কেতিয়াও ভুল নকৰিবা যদি বুজি পাইছা তোমালোকক কমেণ্টত ইয়েছ বুলি লিখি জনাই দিবা তেতিয়া আমি গম পাওঁ সকলোৱে বুজি পাইছা ত' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম আমি কি কৈছে চোৱা এটা সমান্তৰিকৰ কালি হৈছে পঞ্চাছ চেণ্টিমিটাৰ স্কোৱাৰ আৰু সমান্তৰিকটোৰ ভূমি পাঁচ চেণ্টিমিটাৰ হ'লে উন্নতি কিমান হ'ব ঠিক আছে সমান্তৰিকৰ কালি দি আছে আমাক পঞ্চাছ চেণ্টিমিটাৰ স্কোৱাৰ আৰু সমান্তৰিকটোৰ ভূমি পাঁচ চেণ্টিমিটাৰ তেতিয়াহ'লে সমান্তৰিকটোৰ উন্নতি কিমান হ'ব ইফ দ্য এৰিয়া অফ এ পেৰেলে এইটো পেৰেলোগ্ৰাম ইজ ফিফটি চেণ্টিমিটাৰ স্কোৱাৰ এণ্ড দ্য গ্ৰাউণ্ড অফ দ্য পেৰেলেলোগ্ৰাম ইজ ফাইভ চেণ্টিমিটাৰ দেন দ্য হাইট ইজ এইটো উন্নতি বা উচ্চতা বুলি কোৱা হয় ঠিক আছে উন্নতি বা উচ্চতা উচ্চতাটো কিমান হ'ব ঠিক আছে এতিয়া ভূমিটো কিমান দি থৈছে আমাৰ ভূমিটো দি থৈছে পাঁচ চেণ্টিমিটাৰ আৰু কালিটো এৰিয়াটো দি থৈছে আমাৰ এৰিয়াটো দি থৈছে পঞ্চাছ চেণ্টিমিটাৰ স্কোৱাৰ ঠিক আছে এতিয়া হাইটটো কিমান হ'ব উচ্চতাটো কিমান হ'ব তো সমান্তৰিকৰ কালি উলিওৱা সূত্ৰটো একেটাই হয় যে ভূমি পূৰণ উন্নতি ভূমি পূৰণ কি হ'ব উন্নতি ভূমিপূৰণ উচ্চতা বুলি আমি লিখিব পাৰোঁ ভূমিপূৰণ উচ্চতা সমান কালি বুজি পাইছা এতিয়া ভূমিটো কিমান পালোঁ আমি পাঁচ আৰু উন্নতিটো আমি নাজানো উন্নতিটো আমি এইচ বুলি লিখিছোঁ ধৰক ধৰা এইচ লিখি লৈছোঁ আৰু কালিটো হৈছেগৈ পঞ্চাছ এতিয়া এই পাঁচটো সিফালে লৈ যোৱাগৈচোন পাঁচটো সিফালে লৈ যোৱাৰ লগে লগে হৈ যাবগৈ এইটো হৰণ ফিফ্টি বাই ফাইভ পাঁচে পঞ্চাছৰ হৰণ কৰা দহ বাৰ যাব তো আমাৰ উন্নতিটো কিমান ল'লে দহ চেণ্টিমিটাৰ ইয়াতো অপশ্যন এটো হৈ যাবগৈ শুদ্ধত্তৰ বুজি পালা হ'বলৈ অপশ্যন এটো হৈ গ'ল শুদ্ধত্তৰ যদি খেলি মেলি নাই তোমালোকে এই এইচ বুলি কমেণ্টত লিখি জনাবা ঠিক আছে যদি বুজি পাইছা তো এতিয়া নেক্সট কুৱেশ্যনটো চোৱা কি কৈছে এটা ত্ৰিভুজৰ ভূমি পোন্ধৰ চেণ্টিমিটাৰ আৰু উন্নতি ষোল্ল চেণ্টিমিটাৰ গতিকে ত্ৰিভুটোৰ কালি কিমান হ'ব এ ট্ৰায়েংগল হেজ এ গ্ৰাউণ্ড অফ ফিফটিন চেণ্টিমিটাৰ এণ্ড এলিভেশ্যন অফ ছিক্সটিন চেণ্টিমিটাৰ চ' দ্য এৰিয়া অফ দ্য ট্ৰায়েংগল ইজ এতিয়া ত্ৰিভুজৰ এই এনেকুৱা ধৰণৰ ত্ৰিভুজটো থাকে ঠিক আছে নে এনেকুৱা ধৰণৰ ত্ৰিভুজ এটা থাকে তো এইডাল হৈছে উন্নতি ঠিক আছে এইডাল হৈছে উন্নতি এনেকুৱাডাল উন্নতিডাল দি থৈছে আমাৰ এই উন্নতিডালক আমি এইচ ধৰিছোঁ উন্নতিডাল দি থৈছে আমাৰ কিমান ষোল্ল চেণ্টিমিটাৰ আৰু ভূমিটোক আমি বি ধৰিছোঁ ভূমিটো দি থৈছে আমাৰ পোন্ধৰ চেণ্টিমিটাৰ এতিয়া ত্ৰিভুজৰ কালিটো উলিয়াব দিছে তো ত্ৰিভুজৰ কালি কেনেকৈ উলিয়াই মনত ৰাখিবা ত্ৰিভুজৰ কালি ঠিক আছে এৰিয়া অফ ট্ৰাইংগল এৰিয়া অফ এনেকুৱা ট্ৰাইংগল বুলি দিছোঁ ঠিক আছে এইটো ট্ৰাইংগলৰ চিনটো এৰিয়া অফ ট্ৰাইংগল কেনেকৈ উলিয়াই হাফ ইন্টু বি ইন্ এইচ মানে আধা ওৱান বাই টু ইনটো ভূমিপূৰণ উন্নতি বুজি পাইছা এইটো হৈছে ত্ৰিভুজৰ কালি তো যিকেইটা ফৰ্মুলা তোমালোকক লিখি দিছোঁ এইবিলাক কিন্তু নোট কৰি ল'বা তোমালোকে ইম্পৰ্টেণ্ট ফৰ্মুলা হয় তো এতিয়া যদি আমি ইয়াত ওলাবলৈ যাওঁ ওৱান বাই টু ইন টু বি মানে আছিলে পোন্ধৰ আৰু এইচ মানে আছিলে ষোল্ল হ'ল এতিয়া দুই যদি আমি ষোল্ল কাটি দিওঁ আঠবাৰ যাব থাকি গ'ল আমাৰ পোন্ধৰ পূৰণ আঠ পোন্ধৰ পূৰণ কেইমান থাকিলে আঠ এতিয়া পোন্ধৰ আঠে পূৰণ কৰি দিওঁ আঠ পাঁচ গুণ চল্লিছৰ শূন্য কৰিলে চাৰি আঠ মোন আঠে চাগে বাৰ এশ বিছ তাৰপিছত চেণ্টিমিটাৰ স্কোৱাৰ হ'ব এশ বিছ চেণ্টিমিটাৰ স্কোৱাৰ এইটো অপশ্যন এ হ'ব কাৰেক্ট এন্সাৰ বুজি পাইছা অকলে অপশ্যন এটো হৈ গ'ল কাৰেক্ট এন্সাৰ খেলি মেলি নাই লগা নহয় চাগৈ তো নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ কি কৈছে যোৱা এটা বৰ্গৰ দিশ ছয় দশমিক তিনি চেণ্টিমিটাৰ গতিকে বৰ্গটোৰ পৰিসীমা কিমান হ'ব দ্য লেন্থ অফ এ ছাইড অফ এ স্কোৱাৰ ইজ থ্ৰী ছিক্স পইণ্ট থ্ৰী চেণ্টিমিটাৰ ছ' দ্য পেৰিমিটাৰ অফ দ্য স্কোৱাৰ ইজ ত' এনেকুৱা ধৰণৰ বৰ্গটো আমি আঁকি লৈছোঁ নাই আকিলেও হ'ব অসুবিধা নাই বৰ্গটোৰ আমাৰ ছাইডটো দি আছে ছিক্স পইণ্ট থ্ৰী বাকী গোটেইকেইটাই ছিক্স পইণ্ট থ্ৰী এইটো ছিক্স পইণ্ট থ্ৰী এইটো ছিক্স পইণ্ট থ্ৰী হ'ব এতিয়া পৰিসীমাটো যদি উলিয়াব লাগে তো বৰ্গৰ পৰিসীমা ওলোৱা সূত্ৰটো হৈছে এইটো ফ'ৰ ইনটু এ বা ফ'ৰ ইন টু এল বুলি আমি লিখিব পাৰোঁ মানে চাৰি পূৰণ বাহুটোৰ দৈৰ্ঘ ঠিক আছে চাৰি পূৰণ কি বাহুটোৰ দৈৰ্ঘৰ্ঘ্য ত' ইয়াতে আমাৰ বাহুটোৰ দৈৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘ্য তেতিয়া আছে ছিক্স পইণ্ট থ্ৰী ত' চাৰি পূৰণ ছিক্স পইণ্ট থ্ৰী কৰি দিয়া তেতিয়া আমাৰ বৰ্গটোৰ পৰিসীমা ওলাই যাব চাৰি তিনি গুণ বাৰ দুই কৰিলে এক চাৰি ছয় গুণ চৌবিশে একে পঁচিছ আৰু এইফালে এটা আগত পইণ্ট দিওঁ ফুৱেন্টি ফাইভ পইণ্ট টু চেণ্টিমিটাৰ এতিয়া টুৱেণ্টি ফাইভ পইণ্ট টু চেণ্টিমিটাৰ অপশ্যন এটা আছে অপচন এইটো হ'ব শুদ্ধত্তৰ তোমালোকে অপশ্যনকেইটা নাচাবা গোটেইকেইটা অপশ্যন এটাই আছে বুলি তোমালোকে এনচাৰত গোটেইকেইটাই আনি দিবা আমাৰ বনাওঁতে এইটো এনেকৈ আমি বনাইছোঁ ঠিক আছে ত' আমি গম পালোঁ পঁচিছ দশমিক দুই হৈ গ'লগৈ কি এইটো পৰিসীমাটো আৰু এটা কথা মন কৰিব আমি যেতিয়া কালি উলিয়াবলৈ যাওঁ ঠিক আছে আমি যেতিয়া কালি উলিয়াবলৈ দিয়ে তেতিয়া কিন্তু যিটো একক দিয়া থাকে ধৰা চেণ্টিমিটাৰ দিয়া থাকিলে চেণ্টিমিটাৰ স্কোৱাৰ হয় মিটাৰ দিয়া থাকিলে মিটাৰ স্কোৱাৰ হয় কালিত কিন্তু যিটো আমাৰ পৰিসীমা উলিয়াব দিয়ে তাতে চেণ্টিমিটাৰে আমি লিখিব লাগে বা মিটাৰ থাকিলে মিটাৰে লিখিব লাগিব তো সেইটো অলপ তোমালোকে ধ্যান দিবা কাৰণ এনেকুৱা ধৰণৰ কুৱেশ্যনত অপশ্যনবিলাকত অলপ পাজল লগাই তেনেকুৱা ধৰণেও তোমালোকৰ দি দিব পাৰে ঠিক আছে বুজি পাইছে ক্লিয়াৰ হৈছে তো নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ কি কৈছে চোৱা আঠ চেণ্টিমিটাৰ বাহুবিশিষ্ট এটা ঘনকৰ আয়তন কিমান হ'ব দা ভলিউম অফ এ কিউ হুইচ ইজ চাইল ইজ এইট চেণ্টিমিটাৰ ঠিক আছে আঠ চেণ্টিমিটাৰ বাহুবিশিষ্ট এটা ঘনকৰ আয়তন এতিয়া ঘনকৰ আয়তন কেনেকৈ উলিয়াই চোৱা ঘনকবিলাক কেনেকুৱা ধৰণৰ থাকে এনেকুৱা ধৰণৰ ঘনক থাকে ঠিক আছে এনেকুৱা ধৰণৰ থাকে ঘনকটো এনেকুৱা ধৰণৰ ঘনক থাকে হয়নে এতিয়া ঘনকৰ আয়তনটো কেনেকৈ উলিয়াই তো আয়তন উলিওৱা সূত্ৰটো হৈছে এইটো ঘনক যিহেতু দিছে তো ঘনকৰ আয়তনটো এ কিউব কৰিলেই হৈ যায়গৈ যিটো বাহু দিয়া থাকিব বা ছাইড দিয়া থাকিব তাৰ কিউব কৰি দিলে হৈ গ'লগৈ ইয়াতে তেতিয়া আমাৰ বাহুটো কিমান দিয়া থৈছে এসমান কিমান দি থৈছে আঠ তো ইয়াৰ কিউব কৰি দিয়া মানে ইয়াৰ আয়তনটো কিমান হ'ব আয়তনটো ভলিউম বুলি লিখা হ'ব ভি বুলি লিখিছোঁ দেই ভিটো কি বৰ্ত এ কিউব এ কিউব মানে হ'বগৈ এইট কিউব এইট কিউব মানে এইট ইনটো এইট ইনটো এইট মানে কি হ'ব এইট ইনটো এইট ইন টু এইট তেতিয়া আঠে আঠে পূৰণ কৰিলে চৌষষ্ঠি হয় ছিক্সটি ফ'ৰ আৰু এইট পূৰণ কৰি দিওঁ ছিক্সটি ফ'ৰৰ ৰেট মন গ'ল কিমান হয় আঠ ছয় গুণ আঠচল্লিছৰ আঠ উকলিলে চাৰি চৰি এক ছেকেণ্ড এইটো ভুল হৈছে আঠ চাৰিগুণ বত্ৰিছে আঠ চাৰিগুণ বত্ৰিছৰ দুই উকলিলে তিনি আঠ ছয় গুণ আঠচল্লিছ ঊনপঞ্চ পঞ্চাছ একাৱন্ন এইটো ফাইভ হাণ্ড্ৰেড টুৱেলভ তাৰপিছত এতিয়া কি হ'ব চোৱা ফাইভ হাণ্ড্ৰেড টুৱেলভ কি হ'ব চেণ্টিমিটাৰ কিউ হ'ব কাৰণ আমি ইয়াত কি উলিয়াইছোঁ আয়দান উলিয়াইছোঁ ত' চেণ্টিমিটাৰ কিউ অপচন এটো হৈ যাবগৈ আমাৰ শুদ্ধ উত্তৰ বুজি পাইছা অপচন এটো হৈ গ'লগৈ শুদ্ধ উত্তৰ ফাইভ হাণ্ড্ৰেড টুৱেলভ চেণ্টিমিটাৰ কিউব হ'ব কেলৈ আয়তনটো চাবা মই এটা কথা কৈছিলোঁ অলপ আগতে আয়তনত কিউবত লিখিবা ঠিক আছে আয়তনটো কিউবত লিখে যিটো কালি উলিয়াব দিয়ে সেইটো স্কোৱাৰত লিখে ধৰা চেণ্টিমিটাৰ থাকিলে চেণ্টিমিটাৰ স্কোৱাৰ মিটাৰ থাকিলে মিটাৰ স্কোৱাৰ তেনেকৈ আৰু যিটো ধৰা ছাইডৰ ছাইডবিলাক যদি উলিয়াব দিয়ে বা পৰিসীমা যদি উলিয়াব দিয়ে তেতিয়া ডাইৰেক্ট চেণ্টিমিটাৰ বা মিটাৰ থাকিলে মিটাৰ তেনেকৈ উলিয়াব লাগিব বুজি পাইছা নেক্সট কুৱেশ্যনটো চোৱা কি কৈছে বৰগাকাৰ পথাৰ এখনৰ এটা বাহুৰ দিশ কি কৈছে ছিক্সটি ফ'ৰ মিটাৰ একে সমানকালিৰ এখন আয়তাকাৰ পথাৰ আছে যাৰ প্ৰস্থ বত্ৰিছ মিটাৰ তেতিয়াহ'লে ইয়াৰ দিশ কিমান হ'ব কি কৈছে এই কুৱেশ্যনটো অলপ ভালকৈ চাবা দা লেংথ অফ ওৱান আৰ্ম অফ এ ফিল্ড ইজ বৰগাকাৰ ইজ ছিক্সটি ফ'ৰ মিটাৰ এখন মানে বৰগাকাৰ পথাৰ এখন আছে এনেকুৱা ধৰণৰ পথাৰ এখন আছে সেই পথাৰখনৰ কি কৈছে এটা বাহুৰ দৈৰ্ঘ্য হৈছে ছিক্সটি ফ'ৰ মিটাৰ মনত ৰাখিব এটা বাহুৰ দৈৰ্ঘ্য কিমান ছিক্সটি ফ'ৰ মিটাৰ আৰু এটা আয়ত আছে আয়ত আকাৰ পথাৰ এখনো আছে ঠিক আছে আয়ত আকাৰ পথাৰ এখনো আছে যাৰ প্ৰস্থ হৈছে বত্ৰিছ মিটাৰ যাৰ প্ৰস্থ কিমান বত্ৰিছ মিটাৰ হয় আৰু এই দুটাৰ এৰিয়াটো ছেম হয় ঠিক আছে এইটোৰ এৰিয়া আৰু এইটোৰ এৰিয়াটো ছেম হয় বুলি কৈছে চোৱা একে সমান কালিৰ ঠিক আছে এই বৰগটোৰ যিটো কালি সেই আয়তটোৰ কালিও কি হ'বগৈ ছেম হ'বগৈ তো ঠিক আছে একে সমান সমান কালিৰ আয়ত আকাৰ পথাৰ এখন আছে যাৰ প্ৰস্থ বত্ৰিছ মিটাৰ তেতিয়াহ'লে ইয়াৰ দিশটো কিমান হ'ব এই যিটো আয়ত আছে তাৰ দিশটো কিমান হ'ব লেন্থটো কিমান হ'ব আমাক উলিয়াব দিছে এতিয়া এটা কথা ইয়াতে মন কৰিব প্ৰথমতে আমি বৰগটোৰ যিটো কালি সেইটো উলিয়াই লওঁ ত' বৰগৰ কালি কেনেকৈ উলিয়াব লাগে কৈছিলোঁ এ কিউব কৰিলে চৰি এ কিউব নহয় এ স্কোৱাৰ এ স্কোৱাৰ কৰিলেই হৈ যাবগৈ মানে এ পূৰণ এম এ মানে ছিক্সটি ফ'ৰ ইন্টু কিউ হ'ব ছিক্সটি ফ'ৰ কৰিলেই হৈ গ'লগৈ ত' ছিক্সটি ফ'ৰ ইন্টু ছিক্সটি ফ'ৰ যদি কৰা কিমান হৈছোৱা ছিক্সটি ফ'ৰ পূৰণ কৰি চাওঁচোন চাৰি চাৰিগুণ ষোল্ল ছয় উকলিলে এক চাৰি ছয়গুণ চৌব্বিছ একে পঁচিছ ছয় চাৰিগুণ চৌব্বিছৰ চাৰি উকলিলে দুই ছয় ছয়গুণ ছয়ত্ৰিছ সাতত্ৰিছ আঠত্ৰিছ ছয় নামিলে পাঁচে চাৰিয়ে ন দুই এটা দহ মিনিট উকলিলে এক এফালে চাৰি ফ'ৰ জিৰ' নাইন ছিক্স কিমান পালোঁ আমি ফ'ৰ জিৰ' নাইন ছিক্স ঠিক আছে আমি পূৰণটো কৰি কিমান পালোঁ ফ'ৰ জিৰ' নাইন ছিক্স পাইছোঁ এতিয়া এটা কথা চাবা এই ফ'ৰ জিৰ' নাইন ছিক্স যিটো পাইছোঁ চেণ্টিমিটাৰ স্কোৱাৰ দেই এইটো ছৰি মিটাৰ আছে ন মিটাৰ স্কোৱাৰ সেইটো মিটাৰ স্কোৱাৰ ফ'ৰ জিৰ' নাইন ছিক্স মিটাৰ স্কোৱাৰ এই বৰগটোৰ কালি পাইছোঁ ছেইম কিন্তু ফ'ৰ জিৰ' নাইন ছিক্স এই আয়তটোৰ কালিও হয় হ'ব ফ'ৰ জিৰ' নাইন ছিক্স কি হয় এই আয়তটোৰ কালিও হয় ছ' ইয়াতে আমি এটা বস্তু এতিয়া আমি চাম এতিয়া ভালকৈ চাবা দেই লক্ষ্য কৰিবা মই বৰগটো মচি দিছোঁ অসুবিধা নাই বৰগটো মচি দিছোঁ এটা কথা লক্ষ্য কৰিবা ইয়াতে এতিয়া আমি আয়তৰ কালি উলিয়াব জানো আয়তৰ কালি কেনেকৈ উলিয়াই এল ইন টু বি হয়নে আৰু এল ইন টু বি কৰিলে কিমান পায় আয়তৰ কালিটো পায় চ' আয়তৰ কালিটো কিমান হয় ফ'ৰ জিৰ' নাইন ছিক্স হয় ফ'ৰ জিৰ' নাইন ছিক্স এইটোৱে এতিয়া আমি বিটো জানো ইয়াতে বিটো হৈছে বত্ৰিছ এলটো নাজানো এলটো উলিয়াব দিছে এল ইন টু বত্ৰিছ আমাৰ ফ'ৰ জিৰ' নাইন ছিক্স এতিয়া এই বত্ৰিছটো সিফালে যোৱাৰ লগে লগে কি হ'বগৈ হৰণ হ'বগৈ এল ইজুকেল ফ'ৰ জিৰ' নাইন ছিক্স ডিভাইডেড বাই থাৰ্টি টু হ'ল এতিয়া ফ'ৰ জিৰ' নাইন ছিক্স হওক যদি বত্ৰিছেৰে হৰণ কৰি দিয়ে কিমান হ'ব চোৱা ফ'ৰ জিৰ' নাইন ছিক্সক যদি বত্ৰিশেৰে হৰণ কৰা ত' এইটো কৰি চাবাচোন হৰণটো তোমালোকে সেইটো এশ আঠাইছ ওলায় ঠিক আছে কিমান ওলাব এশ আঠাইছ ওলাব তো এলৰ ভেলুটো আমাৰ লেন্থৰ লেন্থটো কিমান হ'ল এশ আঠাইছ মিটাৰ অপশ্যন এটো হ'ব পুৰ্ধত্তৰ এশ আঠাইছ আছে বুজি পাইছা ত' কেনেকৈ কৰিব লাগে সেই বস্তুটো আকৌ শিকি লোৱা ঠিক আছে কেনেকৈ কৰিব লাগে সেই বস্তুটোত ধ্যান দিবা বাকী অপশ্যনটো সদায় গোটেইকেইটাই অপশ্যন এ ওলাই আছে ভাবি চাই আছে কি অপচন এটোৱে আমি ৰাইট মাৰি থৈ আহিম এনেকুৱা নহয় আমিহেতো বনাইছোঁ কুৱেশ্যনখিনি তোমালোকৰ তাততো বেলেগকৈ দিব ন চ' যিটো ফৰ্মুলা সেই ফৰ্মুলাটো ভালকৈ চোৱা কেনেকৈ আমি কুৱেশ্যনটো কৰিছোঁ সেই মেথডটো চাবা বুজি পাইছা চাগে সকলোৱে বুজি নাপালে তোমালোকে কমেণ্টত জনাবা যে এইটো বুজি পোৱা নাই আমি আকৌ কৰাই দিম দৰকাৰ পৰিলে নেক্সট ভিডিঅ'ত আমি আকৌ লৈ আহিম কুৱেশ্যনটো তো এতিয়া আমি নেক্সট আৰু এটা কুৱেশ্যন চাওঁ কি কৈছে চোৱা এটা আয়তাকাৰ দৈৰ্ঘ্য আৰু এটা আয়তৰ দৈৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘ্য আৰু প্ৰথ ক্ৰমে বাৰ চেণ্টিমিটাৰ আৰু চাৰি চেণ্টিমিটাৰ আয়তৰ কালি কিমান হ'ব একদম ইজি কুৱেশ্যন এইটো কৰি চাব পাৰা তোমালোকে ঠিক আছে এইটো কৰি চাব পাৰা যোনে যোনে কৰিব পাৰা ভিডিঅ'টো প'ষ্ট কৰি কমেণ্ট কৰিবা হোৱাট ইজ দ্য এৰিয়া অফ এ ৰেক্টেংগল হুজ লেন্থ এণ্ড ৱাইড উইথ আৰ টুৱেলভ চেণ্টিমিটাৰ এণ্ড ফ'ৰ চেণ্টিমিটাৰ ৰেচপেক্টিভলি ত' এইটো কোনে কোনে কৰিব পাৰা কমেণ্ট কৰাচোন ভিডিঅ'টো প'ষ্ট কৰি কমেণ্ট কৰা তোমালোকে আমি চাম তোমালোকে কোনে কোনে এনচাৰটো কৰিব পাৰা একদমেই চিম্পুল হয় আয়তৰ কালি উলিয়াব দিছে যিটো সূত্ৰ তোমালোকক কৈ দিছিলোঁ অলপ আগতে আয়তৰ কালি উলিওৱাৰ সেই সূত্ৰটো লগাই দিয়া চিম্পুল ত' দিছা চাগে সকলোৱে কমেণ্টবিলাক কৰিছা ত' আমি কমেণ্ট চাম বাৰু এতিয়া কি কৈছে চাই লোৱা ত' ইয়াতে আমাক লেন্থ দি আছে টুৱেলভ চেণ্টিমিটাৰ আৰু ব্ৰেডটো অৰ্থাৎ বিটো দিয়া আছে আমাৰ ফ'ৰ চেণ্টিমিটাৰ প্ৰস্তাৱটো ফ'ৰ চেণ্টিমিটাৰ দি আছে ত' এতিয়া আমাৰ কালি উলিয়াব লাগে ত' কালি হৈছে এল ইনটো বি চিম্পুল টুৱেল্ভ ইন টু ফ'ৰ কৰি পেলোৱা চাৰি ৰং হৈছে আঠচল্লিছ আঠচল্লিছ চেণ্টিমিটাৰ স্কোৱাৰ ত' এইটো অপশ্যন এ হ'ব ঠিক আছে অপচন এটোৱে হৈ গ'লগৈ শুদ্ধ উত্তৰ বুজি পাইছে সকলোৱে সকলোৱে বুজি পাইছে চাগে ত' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ কি কৈছে চোৱা এটুকুৰা আয়তাক আয়তাকৃতিৰ ডাফ বকলাৰ কালি ছয়ত্ৰিছ চেণ্টিমিটাৰ স্কোৱাৰ আৰু দৈৰ্ঘ্য হৈছে ন চেণ্টিমিটাৰ গতিকে বকলা কাঠৰ বকলাটোৰ প্ৰস্ত কিমান হ'ব এ পিছ অফ ৰেক্টেংগুলাৰ থিক বাকল হেজ এন এৰিয়া অফ ছিক্সটিন থাৰ্টি ছিক্স চেণ্টিমিটাৰ স্কোৱাৰ এণ্ড এ লেন্থ অফ নাইন চেণ্টিমিটাৰ দেৰ ফৰ দ্যু দ্য ৱাইট অফ দ্য থিক বাকল ইজ কি কৈছে চোৱা এই এনেকুৱা ধৰণৰ কাঠৰ এটা ধৰা টুকুৰা আছে এই কাঠৰ টুকুৰাটোৰ কালিটো দি আছে আমাৰ থাৰ্টি ছিক্স চেণ্টিমিটাৰ স্কোৱাৰ হ'ল আৰু দৈৰ্ঘ্যটো দি আছে ন চেণ্টিমিটাৰ ত' আমাৰ প্ৰশ্নটো উলিয়াব দিছে ছেম আমি আগতে যেনেকৈ কৰিছোঁ তেনেকৈ কৰিব পাৰিম যদি কোনোবা এইটো পাৰা ভিডিঅ'টো কমেণ্ট প'ষ্ট কৰি পিনে কমেণ্ট কৰিব পাৰা ঠিক আছে একদম ইজি কুৱেশ্যন হয় তো আমি জানো যে আয়তৰ কালি কেনেকৈ উলিয়াই এল ইনটো বি কৰিলে হৈ যায় ত' ইয়াতে আমাক আয় যিহেতু কালিটো দিয়ে থৈছে থাৰ্টি ছিক্স ছ' সেইটো এনেকৈ বহুৱাই দিম তো এল মানে হৈছে নাইন ইনটু বিটো আমাৰ উলিয়াব লাগে ত' থাৰ্টি ছিক্স ত' এইফালেতো নোৱাটো হৰণ কৰি লৈ লৈ যোৱাকৈ থাৰ্টি ছিক্স বাই নাইন হ'ব নয় চাৰ্টিছকে বাৰ যায় চাৰিবাৰ যায় তো আমাৰ বি টো হৈ গ'লগৈ ফ'ৰ চেণ্টিমিটাৰ কিমান চেণ্টিমিটাৰ ফ'ৰ চেণ্টিমিটাৰ এইটোৱে অপশ্যন এইটো হৈছে ফ'ৰ চেণ্টিমিটাৰ বুজি পাইছা সকলো বুজি পাইছা ত' নেক্সট কুৱেশ্যনটো চোৱা কি কৈছে এটা বৃত্তৰ পৰিধি এশ চৌৱন্ন মিটাৰ ইয়াৰ ব্যাসাৰ্ধ কিমান হ'ব দ্য চাৰ্কমফাৰেঞ্চ অফ এ চাৰ্কেল ইজ ওৱান হাণ্ড্ৰেড ফিফটি ফ'ৰ মিটাৰ ফাইন ইটছ ৰেডিয়াছ এতিয়া চোৱা বৃত্তৰ পৰিধি দি আছে এশ চৌৱন্ন মিটাৰ বৃত্তটো ধৰা এনেকৈ আঁকে ন মই ইমান ভালকৈ আঁকিব নাজানো এইটো হোৱা নাই ভালকৈ চ' বৃত্তটো এইটো হয় ইয়াৰ পৰিধি কোনটো হয় এই যিটো ৰাউণ্ডটো আছে গোটেই ৰাউণ্ডটো যে থাকে এইটো হৈছে পৰিধি ঠিক আছে এই পৰিধিটো দিছে আমাৰ ওৱান হাণ্ড্ৰেড ফিফটি ফ'ৰ মিটাৰ আৰু এইটো কেন্দ্ৰ থাকে মাজত কেন্দ্ৰৰ পৰা যিটো ইয়ালৈকে থাকে এইটো কোৱা হয় ৰেডিয়াছ হ'ল ৰেডিয়াছ বা ব্যাসাৰ্ধ এতিয়া ব্যাসাৰ্ধটো ইয়াতে আমাক উলিয়াব দিছে তো বৃত্তৰ পৰিধি ওলোৱা তোমালোকে সূত্ৰটো ইয়াতে মনত ৰাখিব লাগিব ঠিক আছে বৃত্তৰ পৰিধি পৰিধি ওলোৱা সূত্ৰটো তোমালোকে মনত ৰাখিবা পৰিধি ওলোৱা সূত্ৰটো হৈছে টু ইন টু পাই ইন টু আৰ ঠিক আছে টু পাই আৰ এতিয়া ইয়াতে পাই যি আছে সেই পাইৰ মানটো আমি সদায় জানিব লাগে এইটো হৈছে বাইছভাগৰ শাক বা থ্ৰী পইণ্ট ওৱান ফ'ৰ এইটো হৈছে বাইছ ভাগৰ হাত লিখোঁ কেতিয়াবা কেতিয়াবা থ্ৰী পইণ্ট ওৱান ফ'ৰ আমি ব্যৱহাৰ কৰিব পাৰোঁ ঠিক আছে যিহেতু ইয়াতে পইণ্টত উলিয়াই দিছে ত' ইয়াতে তোমালোকে থ্ৰী পইণ্ট ওৱান ফ'ৰে ধৰিব লাগিব বুজি পাইছা থ্ৰী পইণ্ট ওৱান ফ'ৰে ধৰিব লাগিব তো এতিয়া ইয়াতে কথাটো চোৱা মই কি ক'লোঁ পৰিধি যিটো উলিয়াই সেইটো সূত্ৰটো কি টু পায় আৰ হ'ল বুজি পাইছা আৰু পায়ৰ মানটো কিমান বাইছ ভাগৰ হাত বা থ্ৰী পইণ্ট ওৱান ফ'ৰ ত' এতিয়া চোৱা পৰিধিটো আমাক দিয়ে থৈছে পৰিধিটো হৈছে ওৱান হাণ্ড্ৰেড ফিফটি ফ'ৰ আৰু আৰটো এতিয়া উলিয়াব গৈছে তো এইটো হৈ যাবগৈ টু ইন টু থ্ৰী পইণ্ট ওৱান ফ'ৰ ইনটো কি হ'ব আৰ এতিয়া টু ওৱান টু আৰু থ্ৰী পইণ্ট ওৱান ফ'ৰ যদি পূৰণ কৰোঁ কিমান হ'ব এইটো দুই চাৰি গুণ আঠ দুই এগুণ দুই দুই তিনি গুণ ছয় দুটাৰ আগত পইণ্ট বহুৱাই দিয়া ত' এইটো হৈ য'ল ছিক্স পইণ্ট টু এইট আৰু এইফালে ওৱান হাণ্ড্ৰেড ফিফটি ফ'ৰ ইন্টু আৰ হ'ল এতিয়া আৰৰ লগত ছিক্স পইণ্ট ছিক্স পইণ্ট টু এইটটো পূৰণ হৈছে এইফালে গুচি অহাৰ লগে লগে এইটো হৈ যাবগৈ হৰণ এইটো হ'ব ওপৰত ওৱান ফিফটি ফ'ৰ তলত হ'ব ছিক্স পইণ্ট টু এইট আৰু এইফালে আৰ থাকিলে এতিয়া এশ চৌৱন্নক ছয় দশমিক দুই আঠেৰে হৰণ কৰি দিলে আমাৰ উত্তৰটো ওলাই যাবগৈ এশ চৌৱন্নক যদি আমি ছিক্স পইণ্ট টু এইটেৰে হৰণ কৰি দিওঁ ঠিক আছে এইটো টুৱেণ্টি এইটো কেনেকৈ ওলাবগৈ এইটো টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ এনেকৈ টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ টু টু এনেকৈ ওলাবগৈ অলপ ত' আমাৰ এপ্ৰক্সিমেটলি টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ আমি ধৰিব পাৰোঁ চ' আমাৰ অপচন এটো হৈ যাব শুদ্ধসত্তৰ অপচন এটো হৈ গ'লগৈ শুদ্ধত্তৰ বুজি পাইছে চাগে অকলে অকলে বুজি পাইছে চাগে ত' যদি বুজি পাইছা কমেণ্টত য়েছ বুলি লিখি জনাবা আৰু এই কুৱেশ্যন যিবিলাক আমি ফৰ্মুলা লিখি দিছোঁ সেই ফৰ্মুলবিলাক ইম্পৰ্টেণ্ট হয় মনত ৰাখি ল'বা ঠিক আছে ত' আজিৰ ভিডিঅ'তে আমি এইকেইটা কুৱেশ্যনে আলোচনা কৰিলোঁ তো যদি কোনো কুৱেশ্যন তোমালোকে বুজি নাপালা তেতিয়াহ'লে কমেণ্টত জনাই দিবা যে এইটো বুজি নাই পোৱা তেনেহ'লে আমি আকৌ নেক্সট ভিডিঅ'ত লৈ আনিম আৰু যদিহে তোমালোকৰ গোটেই নোটছখিনি লাগে ঠিক আছে ছাইন্সৰ ইংলিছৰ আৰু মেথছৰ নোটছবিলাক যদি লাগে ইম্পৰ্টেণ্ট পি ডি এফবিলাক তেতিয়াহ'লে এই নাম্বাৰটোত আমাক এতিয়া হোৱাটছআপত মেছেজ কৰিবা এইট ওৱান ডাবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ এই নম্বৰটোত আমাক হোৱাটছআপত মেছেজ কৰি নোটছবিলাক তোমালোকে লৈ ল'ব পাৰিবা ধন্যবাদ